এটা চাওক, যেটো হিট এণ্ড ৰান, ইমান দিনে মটৰ শ্ৰমিক ক্ষুদ্ৰ ক্ষুদ্ৰ মটৰ মালিকৰ ওপৰত চৰকাৰে যি শাস্তিমূলক আইন আনিছে তাৰে ভিতৰত অন্যতম মানে ঘোৰ বিৰোধিতা কৰিব লগা আইন হৈছে হিট এণ্ড ৰান, যিটো আইনত কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে কৈছে যে এজন চালকে দুৰ্ঘটনা কৰাৰ পিছত সেই চালকজনে দুৰ্ঘটনাগ্ৰস্ত বা আহত ব্যক্তিক চিকিৎসালয় নিব লাগে বা আৰক্ষী থানাত খবৰ দিব লাগে। কিন্তু আপোনালোকে সকলোৱে জ্ঞাত যে এখন গাড়ী ভুলক্ৰমে কোনো ড্ৰাইভাৰে কোনো চালকে গাড়ী এক্সিডেণ্ট কৰোঁ বুলি কেতিয়াও নকৰে। গতিকে ভুলক্ৰমে এটা এক্সিডেণ্ট হৈ গ'লে যদি সেই এক্সিডেণ্টৰ সময়ত এজন মানুহ মৃত্যু হৈ যায় বা গুৰুতৰভাৱে আহত হৈ যায়, সেই মানুহজনৰ ওচৰত এক্সিডেণ্ট কৰা গাড়ীৰ চালকজন থিয় হৈ থাকিলে কি পৰ্যায় হ'ব, আৰু সেই ব্যক্তিজনক হস্পিটেল নিব লাগিলে তাত উপস্থিত মানুহখিনিয়ে সেই চালকজনৰ অৱস্থা কি কৰিব, গতিকে এইটো এটা অতি নিন্দনীয় আইন কৰিছে। গতিকে এই আইনটো চৰকাৰে অতি শীঘ্ৰে প্ৰত্যাহাৰ কৰিব লাগে। আৰু এই আইনত অকল ডাঙৰ গাড়ী বুলি কথা নাই, ইয়াতে মটৰচাইকেলৰ ড্ৰাইভাৰজনো ড্ৰাইভাৰ, মটৰচাইকেল চলাইছে যোনে গাড়ী চলাইছে তেওঁ চালক, গতিকে তেওঁৰ ওপৰতো লাগু হ'ব, স্কুটাৰ চলাজনৰ ওপৰত লাগু হ'ব। গতিকে যিজনে গাড়ী চলাইছে, কোনোবা এজন VIP-য়ে গাড়ী চলাইছে আহি কিনে তেওঁ চালকৰ আসনত বহি গাড়ী চলাইছে, তেওঁ ড্ৰাইভাৰ হয়। গতিকে ড্ৰাইভাৰে এনেকুৱা শাস্তিমূলক আইনত তীব্ৰ বিৰোধিতা কৰিছে, আৰু আমি অসমৰ মটৰ শ্ৰমিক সংগঠনসমূহ যৌথ মঞ্চই আমি 48 ঘণ্টা এইটো কৰ্মবিৰতি পালন কৰিছোঁ। এনেকুৱা আইনে আমাৰ মটৰ শ্ৰমিকসকলক কাম কৰাৰ পৰা বিৰত ৰাখিব। আমি এই আইন থকালৈকে আমি কামত যোগদান নকৰোঁ। কালি গুৱাহাটী মহানগৰী অচল হ'ব, গোটেই ভাৰতবৰ্ষ অচল হ'ব, নৰ্থ ইষ্ট অচল হ'ব। গুৱাহাটীৰ যিবিলাক বাহন আছে, বাণিজ্যিক বাহনৰ লগতে যিমান কমাৰ্চিয়েল আমাৰ ব্যক্তিগত বাহন, আমি আজি এই মঞ্চত আপোনালোকৰ জৰিয়তে আহ্বান জনাম সমূহ ৰাইজে স্বতঃস্ফূৰ্তভাৱে এই কৰ্মবিৰতিত যোগদান কৰিব লাগে। এই আৰু এই আন্দোলনৰ যিটো কাৰ্যসূচী এইটোত পূৰ্ণ সহায় সহযোগিতা কৰিব লাগে। যদি এই আইন প্ৰত্যাহাৰ নকৰে আমাৰ আন্দোলন দীঘলীয়া হ'ব, লগতে আগন্তুক লোকসভা নিৰ্বাচনৰ সময়ত সমগ্ৰ ভাৰতবৰ্ষৰ চালক সমাজে আৰু মটৰ পৰিবহণৰ লগত জড়িত ব্যক্তিসকলে চৰকাৰক ইয়াত যোগ্য প্ৰত্যুত্তৰ দিবৰ কাৰণে আমি সাজু। অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল JNSM পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিম চক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।